হ্যাঁ, বর্তমান উপস্থিত আছো বরপাথরী টাঙনধৰা ঘাট। আর টাঙনধৰা ঘাট অতি সুন্দরকৈ শিবদৌলৰ আৰ্হিত ভেলাঘর নির্মাণ করেছিল আর পরম্পরা রক্ষা করে মেজি প্রজ্বলন দিকে আগবাইছে। মানে দেখাইছে অতি সুন্দরকৈ শিবদৌলৰ আৰ্হিত ইয়াত ভেলাঘর নির্মাণ করেছিল আর মেজি প্রজ্বলন দিকে আগবাইছে, মাঙ্গলিক যে কার্যসূচী সে আগবাইছে, অগ্নি পূজন বলে কব লাগিব আমি। আর আমি দেখাইছো টাঙনধৰা রাইজে বর্তমান মেজি প্রজ্বলন দিকে আগবাইছে, আমি দেখাইছো গোয়াবন্দী আগবহার পিছনে এইদরে মেজি প্রজ্বলন দিকে আগবাইছে। আর আমি যেহেতু টাঙনধৰা গাঁৱৰ ৰাইজ আছে, আমি জানিবলৈ চেষ্টা কৰিম। আৰু মই দেখুৱাইছো মেজি প্ৰজ্বলন কৰিছে আৰু ইয়াত গাঁৱৰ ৰাইজসকল সমবেত হৈ পেলাই বৰ্তমান আপোনালোকে প্ৰতি বছৰে এইদৰে পৰম্পৰা ৰক্ষা কৰি আহিছে? প্ৰতি বছৰে পৰম্পৰা ৰক্ষা কৰা হয়। গধূলি নামঘৰত উৰুকা আৰম্ভ কৰি ভোজ ভাত খাই তাৰ পাছত মেজিৰ ওচৰত আহি মেজি প্ৰজ্বলন কৰি আকৌ ইয়াত আনন্দ ফূৰ্তি কৰা হয়। আৰু এইবাৰ আমাৰ শিৱদৌলৰ আৰ্হিত 1734 চনতে শিৱসিংহ ৰজাই পতা শিৱসাগৰ সেই শিৱদৌলৰ আৰ্হিত শিৱদৌল সাজি ইয়াত এইবাৰ এই মেজি প্ৰজ্বলনৰ ব্যৱস্থা কৰা হৈছে। ধন্যবাদ জনাইছো। মোৰ লগত পবিত্ৰ ভূঞা আছে, যিগৰাকী শিল্পীয়ে বৰ্তমান এই ইয়াত মেজি কাম কৰিছে, নিৰ্মাণ কৰিছিলে। কি হয় সৰ্বপ্ৰথম আপোনালোকৰ জৰিয়তে সকলো ৰাইজলৈকে ভোগালী বিহু লগ ৰাখিছোঁ। যোৱাবাৰ দৰে এইবাৰ আমি কাৰ্য হিচাপে আপইণ্ট কৰিছোঁ। যোৱাবাৰ ভোজ ভাত খালোঁ আৰু এইবাৰ আমি সমূহীয়া মেজি প্ৰজ্বলন কৰি সেৱা ধৰি আৰম্ভ কৰিছোঁ। ৰাইজে মেজি চৰণে বিহু গেছে আমি বৰপাথৰী টাঙনধৰা গাঁৱত মেজি প্ৰজ্বলন কৰি বৰ্তমান এইদৰে ৰাইজে আনন্দ উৎসাহ কৰিছে। আৰু আমি দেখুৱাইছো নগাঁৱৰ বৰপাথৰী টাঙনধৰা গাঁৱৰ পৰিৱেশ সুন্দৰকৈ প্ৰতি বছৰে যোৱাবাৰ মৃত্যুঞ্জয় মন্দিৰৰ আহি ভেলাঘৰ নিৰ্মাণ কৰিছিলে, এইবাৰ শিৱদৌলৰ আহি ভেলাঘৰ নিৰ্মাণ কৰিছিলে আৰু পৰম্পৰাগত মেজি প্ৰজ্বলনৰ পিছত গাঁৱৰ ৰাইজে আনন্দ লাভ কৰিছে।